আজি আমি আকৌ 10টা কুৱেশ্যন ফিটাৰ থিয়ৰী ওপৰত পঢ়িম। চ' ইয়াৰে প্ৰথম কুৱেশ্যনটো হৈছে ইন শিল্ডেড আৰ্ক ৱেল্ডিং হুইচ টাইপ অফ ইলেক্ট্ৰড ইজ ইউজ, লাৰ্জ ইলেক্ট্ৰড ইজ ইউজ, ৱেল্ডিং ৰড কোটেড উইথ শ্লেগ ইজ ইউজ, ৱেল্ডিং ৰড কোটেড উইথ ফ্লাক্সিং মেটেৰিয়েল ইজ ইউজ, নান অফ দ্য এব। এতিয়া কথাটো হৈছে ইন শিল্ডেড আৰ্ক ৱেল্ডিং প্ৰচেছ, মানে আৰ্ক ৱেল্ডিং প্ৰচেছটো এটা শিল্ড এটা হয়, এইটো কৈ আছো বাৰু পিছত। তো ইয়াৰ এনসারটো হ'ব ওয়েল্ডিং রড কোটেড উইথ ফ্লাক্সিং মেটেরিয়াল ইজ ইউজ। ঠিক আছে, আমি নেক্সট লাইনটো চাই লৈছো কি হয় একচুয়ালি। এটা চাবা, এই বস্তুটো তোমালোকে দেখা পাইছা, এইটো হৈছে তোমাৰ ইলেক্ট্রড, ইলেক্ট্রড এই ইলেক্ট্রড বিলাকৰ ওপৰত এয়া তোমাৰ ফ্লাক্স, এইবিলাক তোমালোকৰ ফ্লাক্স। ঠিক আছে, এই ফ্লাক্সটো কি হয়, যেতিয়া হিট জেনেৰেট হয় ইয়াতে, হিট জেনেৰেট হোৱাৰ পিছত এই ফ্লাক্সটো মেল্ট হৈ বা গলি পেলাই ইয়াতে কিছুমান ভেপাৰ প্ৰডিউচ কৰে, গেছ এটা প্ৰডিউচ কৰে। এই যিটো গেছৰ কাৰণে ইয়াৰ যিখিনি মেটেৰিয়েল মেল্ট হ'ল, মানে গলি গ'ল, সেইখিনি এই গেছটোৱে তোমাৰ বাহিৰৰ যাতে অক্সিজেনৰ লগত আহিব নোৱাৰে, সংস্পৰ্শত আহিব নোৱাৰে, তাৰ কাৰণে এইটো এটা প্ৰলেপ টাইপ হৈ যায়, গেছৰ এটা আৱৰণ হৈ যায়। তো তাৰপিছত কি হয়, এই যে মল্টেন মেটেলবিলাক থাকে সেইখিনি অক্সিডাইজ নহয়, মানে এয়াৰৰ পৰা অক্সিজেন ল'ব নোৱাৰে। আৰু তাৰপিছত যেতিয়া আৰু এটা পাৰ্ট তোমাৰ শ্লেগ হৈ যায়, ইয়াৰ এই এইটোৰহে একেই কামৰ বস্তু। এই শ্লেগটো কি কৰিব, তোমাৰ ইম্পিউৰিটিজ কিছুমান মেটেৰিয়েলত থকা, আমাৰ বেছ মেটেলত থকা কিছুমান মেটেৰিয়েল তোমাৰ ইম্পিউৰিটিজ ইয়াতে জমা হ'ব। ঠিক আছে, চ' এনচাৰটো হৈছে তোমাৰ ৱেল্ডিং ৰড কোটেড উইথ ফ্লাক্স, এইবিলাক হৈছে তোমাৰ ফ্লাক্স। ইয়াতে যে দেখাই দিলো, এইবিলাক হৈছে তোমাৰ ফ্লাক্স। ঠিক আছে, চ' নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়িছো। নেক্সট কুৱেশ্যনটো হৈছে দ্য কোল্ড চিজেলছ আৰ মেড ফ্ৰম। ঠিক আছে, আমি যিবিলাক এনে কাট কাটিবলৈ ইউজ কৰোঁ, ঠিক আছে, সেইটো নহয়, মই দেখাই আছো কি হয়, কিহৰ হ'ব পাৰে। কাষ্ট আইৰণ বহুত ব্ৰিটেল হয়, আমি নকৰোঁ। মাইল্ড ষ্টীল আছে, নকৰোঁ। হাই স্পীড ষ্টীলৰ নকৰোঁ, হাই স্পীড ষ্টীল যিটো আছে সেইবিলাক জেনেৰেলি ড্ৰিল বিট বনাবলৈ মেক্সিমাম টাইম ইউজ কৰা হয়। নেক্সট আছে তোমাৰ কাষ্ট টুল ষ্টীল, এনচাৰটো হৈছে কাষ্ট টুল ষ্টীল। এই টুল ষ্টীলটো আমি কিয় ব্যৱহাৰ কৰোঁ, এইকাৰণে ব্যৱহাৰ কৰোঁ, এইটো হৈছে মেক্সিমাম টাইম তোমাৰ এইটো বহুত ৱেল ৰেজিষ্টেঞ্চ হয়, মানে ক্ষয় নাযায়। ফটোখন দেখিলে তোমালোকে নিজেই গম পাবা, ফটোখন এইবিলাক আমি জেনেৰেলি কি কৰোঁ, ৱাল চোৱাল কেতিয়াবা মানে ফুটা কৰিবলৈ, হোল এটা কৰিবলৈ এইবিলাক ইউজ কৰোঁ, বা আমি ফাইচত কেতিয়াবা কিছু যিবিলাক মানে তোমাৰ হেক্সৰেও কাটা নাযায় বা কাটিব নোৱাৰোঁ অসুবিধা হয়, তেতিয়া সময়ত আমি এই কোল্ড চিজেলটো আমি ইউজ কৰোঁ। ঠিক আছে, এয়া চাব পৰা কোল্ড চিজেলৰ কি কি টাইপছ আছে, এটা ফ্লেট, ক্ৰছ কাট, ৰাউণ্ড নোজ, ডায়মণ্ড পইণ্ট, এই পইণ্টবিলাকৰ হিচাপত হৈছে তোমাৰ তাৰ নামবিলাক। আৰু এইটো কোৱা হৈছে কি, ড'ম শ্বেপড হেড। ড'ম মানে শ্বেপ মানে কি গম পাইছানে, এই শ্বেপটোক আমি জেনেৰেলি ড'ম শ্বেপ বুলি কওঁ। আৰু এইবিলাক আমি সকলোৱে জানোৱে চেংক বুলি কয়, এইটো এই বাকীখিনি কাটিং এজ বুলি কয়। চ' আমি গম পালোঁ যে কোল্ড চিজেলবিলাক কাষ্টুল ষ্টীলেৰে বনোৱা হয়। নেক্সট কুৱেশ্যন, নেক্সট কুৱেশ্যন, দ্য মেক্সিমাম ফ্লেম টেম্পাৰেচাৰ অকাৰ্ছ ইন অক্সিএচিটাইলিন ৱেল্ডিং ইজ, ক'ত হয় মেক্সিমাম ফ্লেম টেম্পাৰেচাৰ, এট দ্য আউটাৰ ক'ৰ, এট দ্য ইনাৰ ক'ৰ, বিটুইন দ্য ইনাৰ এণ্ড আউটাৰ ক'ৰ, দ্য টৰ্চ টিপ। ঠিক আছে, চ' আমি পিকচাৰখন চালে গম পাম একচুৱেলি ক'ত হয়। ঠিক আছে, এইটো হৈছে আউটাৰ, ঠিক আছে, এইটো হৈছে ইনাৰ ক'ৰ। ঠিক আছে, চ' দেখা পোৱা গৈছে যে ইনাৰ ক'ৰটো চোৱাচোন কিমান, 3500, ইয়াতে কি হয় 3150, 3400, এই বাহিৰৰ বিলাকতকৈ বহুত বেছি হয়। চ' এনচাৰটো হ'ব ইনাৰ ক'ৰ, ইনাৰ ক'ৰত জেনেৰেলি তোমাৰ টেম্পাৰেচাৰটো হায়েষ্ট থাকে। ঠিক আছে, এটা সকলোতকৈ হায়েষ্ট ক'ত দেখা পালোঁ আমি, অক্সিডাইজিং ফ্লেম। নেক্সট কুৱেশ্যনটো আছিলে দ্য ইনষ্ট্ৰুমেণ্ট ইউজ টু মেজাৰ এক্সটাৰনেল এণ্ড ইণ্টাৰনেল ডায়মিটাৰ অফ চাবছ, থিকনেছ অফ পাৰ্টছ এণ্ড ডেপ্থ অফ হোল ইজ, চোৱা এটা আউটচাইড মাইক্ৰমিটাৰ ফাৰ্ষ্ট অপশ্যন, ছেকেণ্ড ইনচাইড, থাৰ্ড ডেপ্থ মাইক্ৰমিটাৰ, ফ'ৰ্থ আছে ফাৰ্নেল কেলিপাৰ। আমি পিকচাৰখন চালে আমি নিচেই গম পাম কি হ'ব এনচাৰ, এইটো আউটচাইড মাইক্ৰমিটাৰ, এইটো ইনচাইড, এইটো ডেপ্থ মাইক্ৰমিটাৰ। আউটচাইড মাইক্ৰমিটাৰ হ'লে কি কৰিম আমি,
ইয়াতে কিবা এটা বস্তু রাখি ইয়ার আমি লেন্থটো লিখিছো ইনসাইড হলে কি করিম ধরা তোমার এটা শাফটৰ ইনসাইড আমা ডায়ামিটারটো লাগে ইনসাইড ডায়ামিটার এটা আমি ইনসাইড ডায়ামিটারটো ইউজ কৰিছো এটো ডেপথ ডায়ামিটার আছৰ ডেপথ মাইক্রোমিটার ডেপথ মাইক্রোমিটারটো এনে কো ইউজ কৰা হয় এটা সময় লওয়া হয় তো সিমানখিনি লাগে কিন্তু এটা কোয়েশ্চন তো আমার আছিল যে কোনটো ইনস্ট্রুমেন্টে গোটেই কেটা একেলে কৰিব পাৰে সো এনসার একিটা তো নহল ডেপথ নহল ইনসাইড নহল আউটসাইড তেতিয়া হলে কি হবো এনসারটো ভার্নিয়ার ক্যালিপার আমি সব ভার্নিয়ার ক্যালিপার একচুয়ালি কেনে কই করা হয় এয়া এইটো আউটসাইড ক্যালিপার হই গল আউটসাইড ক্যালিপার ধরা তোমাক এতে এডাল শাফট আছে শাফটল তুমি বাহিরো যে ডায়ামিটার হইটো জুকিব পারিব এটা শাফটল ইনসাইডত কি আছে ইনসাইড ডায়ামিটার জুকিব আমি এইটো ইউজ করো হয় আৰু ডেপথ কৰি ডায়ামি ডেপথটো জুকিবলে আমি এইডাল ইউজ কৰি ইয়াতে হুক আছে সরি ইয়াতে স্ক্রু আছে এইডাল আমি তলৰ পৰা নমাই দি থাকিব পাৰো ভিতৰ ফালে থাকে এটা এইডাল তলৰ পৰা নামি গৈ থাকে আৰু আমি ইয়াতে ৰিডিংটো পাই গৈ থাকো সো ভার্নিয়াৰ ক্যালিপাৰে তিনিওটা কাম কৰিব পাৰে আউটসাইড কৰিব পাৰে ইনসাইড আৰু ডেপ নেক্সট কোৱেশ্চনটো হৈছে The operation of straightening a curved sheet metal is known as এখন curved মানে ভাঁজ লগা sheet আছে যিখন আমি straight কৰিব লাগে সেই operationটো কি বুলি কোৱা ইয়াত চাৰিটা অপশ্যন দিয়া হৈছে ড্ৰয়িং স্কুইজিং কইনিং এণ্ড প্লেনিছিং এতিয়া আমি প্ৰচেছ কেইটা লৈ লওঁ অলপ ড্ৰয়িং কি হয় স্কুইজিং কইনিং এণ্ড প্লেনিছিং এইটো হৈছে কইনিং প্ৰচেছ এই প্ৰচেছটো জেনেৰেলি আমাৰ কইনবিলাক বনাবলৈ পইচাবিলাক বনাবলৈ ইউজ কৰা হয় কইনবিলাক আদার আৰু নহলে আৰু এই যে মেডেল বিলাক দিয়া হয় সেই মেডেল বিলাকত কিছুমান ইমপ্ৰেশন আনিবলৈ এই প্ৰচেছটো ব্যৱহাৰ কৰিব ডাই থাকে আপাৰ ডাই এটো ওয়ার্ক পিস ভাল আৰু এটো লোৱাৰ ডাই এই দুটাৰ মাজত জি শেপ থাকিব ইয়াতে এটো বহুত জৰুৰী এটা প্ৰেস কৰি দিয়া হ'ব এই পাৰ্টটো আহি যাব এইটো নেক্সট টু চাই লওঁ ড্ৰয়িং ড্ৰয়িংটো কি হয় দুটা ডাই থাকে এনেকুৱা এটা ডাই বুলি ঠিক আছে ইয়াৰ পৰা তুমি এটা ওয়ার্ক পিস মানে সাপোজ তুমি রড ডাল সোমাই দিলা রডৰ ডায়ামিটার আছিল এইখিনি যেতিয়া এটা বহুত প্রেসার পৰে এইটো এটা টানা হয় ফেলো ঠিক আছে তো হয় কি হয় এইটো রডৰ ডায়ামিটারটো কম হৈ গলি আতে তার পিছত যদি আমি আৰু এটা এনেকুৱা লগাই লওঁ পৰু তাই দুটা এইটো ইয়াতে সোমাৰ পিছত এটা কম হৈ যাব এনেকৈ গৈ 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 আমি ইয়াৰ এই ডায়ামিটাৰ পৰা আমি জাস্ট এল হোল ডাল ওয়াইড পাই যাব কপার ওয়ার্স অ্যালুমিনিয়াম জি সাম সব এগুলা প্রসেসরে জেনারেলি করা হয় হই গল কয়নিং প্রসেস ড্রয়িং প্রসেস এটা স্কুইজিং দেখ কমে পয়সা এটা ডাই বলি কোয়া হয় এটা মেটেল থাকে মোল্টেন মেটেল জোর কই এর প্রেস করা হয় সো তার পিছত ইনকাটে সেফ উপর উঠি যাব এইটো পার এইটো পার তো গ্যাপ থাকে এইখানে উঠি যাব আর দেখা পাওয়া গেছে এইটো নেক্সট ইয়াত আলটিমেটলি আমি এইটো শেপ পাম ঠিক আছে এইটো স্কুইজিং কৰা স্কুইজিং মানে কি হেচি পেলাই স্কুইজ কৰি দিয়া হয় সেইকাৰণে এইটো কোৱা হয় তোমাৰ স্কুইজিং প্ৰচেছ আমাৰ এনচাৰটো হৈছে প্লেনিছিং অপাৰেশ্যন চোৱা ইয়াতে কাৰ্ভ আছে কাৰ্ভ চাৰ্ফেচ ইয়াতে কোবাই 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 কৰে অলপ পিছত আমি এইটো প্লেন কৰিব পাৰিম সেইকাৰণে এইটো কৈছে প্লেনিছিং অপাৰেশ্যন আশা কৰোঁ তোমালোকে ইয়ালৈ বুজি পাইছা নেক্সট কুৱেশ্যনটো চাওঁ In backhand welding, the angle between the welding rod and workpiece is less as compared to forehand welding. কি হব পারে? Same, less, more, cannot say. So, আমি কি হব পারে? এটো হইছে forehand বা leftward welding. কিয় leftward? কারণ এই welding টো এই ফালে হয়। এই torch যে আছে আমি এই ফালৰ পৰা কৰি কৰি গৈ থাকো। Backhand বা rightward কিয় হয়? আমি rightward ফালে গৈ থাকো। ঠিক আছে আমি পিছুৱাই যাওঁ সেইকাৰণে বেক হেণ্ড আমি এইফালে আগুৱাই যাওঁ সেইকাৰণে ফ'ৰ হেণ্ড মনত থাকিব ফ'ৰ হেণ্ড লেফ্টৱাৰ্ড বেকৱাৰ্ড বেক হেণ্ড এণ্ড ৰাইটৱাৰ্ড চ' এতিয়া কুৱেশ্যনটো সুধিছিল যে ইয়াৰে যিটো এংগল আছে সেই এংগলটো ইয়াতকৈ কম নে বেছি ভালদৰে চাবা কুৱেশ্যনটো বেক হেণ্ড ৱেল্ডিং কৈছে বেক হেণ্ড লেছ অৰ মোৰ সো ইয়াৰ পৰা দেখা পোৱা গ'ল এইটো মোৰ সো এনসাৰ ইজ মোৰ সি ইয়াৰ পিছৰ কুৱেশ্যনটো হৈছে ইন ৱেল্ডিং কপাৰ এলয়ছ উইথ টি আই চি
thick arc welding. Thick মানে হইছে টাংস্টেন ইনার গ্যাস, এর ইলেকট্রোডাল টাংস্টেন থাকে, সিল যেটা থাকে গ্যাস ও ইট ইনার গ্যাস ও ইনার গ্যাস টাংস্টেন ইনার গ্যাস আর্ক ওয়েল্ডিং। কি কারেন্ট ইউজ করা হয় এটা, কারেন্ট কি কারেন্ট ইউজ করা হয়, ডাইরেক্ট কারেন্ট, উইথ ডাইরেক্ট কারেন্ট মানে ডিসি, ব্যাটারি, ব্যাটারি উইথ স্ট্রেট পোলারিটি ইজ ইউজ, ডাইরেক্ট কারেন্ট উইথ রিভার্স পোলারিটি ইজ ইউজ, অল্টারনেটিং কারেন্ট ইজ ইউজ অর এনি ওয়ান অফ দিস। সো যেতিয়া যিকোনো সময়ত যেতিয়া আমি কেতিয়াবা ওয়েল্ডিং কৰোঁ, ওয়েল্ডিং কৰাৰ সময়ত আমি যিটো যি তোমাৰ ৱৰ্ক পিচটোৰ থিকনেছ হ'ব বা তাৰ মেল্টিং প্ৰপাৰ্টি কেনেকুৱা হয় তাৰ ওপৰত ডিপেণ্ড কৰি পেলাই আমি কি কেনেকুৱা ধৰণৰ কাৰেণ্ট দিম, তাক ডি চি দিম, এ চি দিম, ষ্ট্ৰেট পোলাৰিটি দিম, ৰিভাৰ্ছ পোলাৰিটি দিম, সেইটো আমি ডিচাইড কৰোঁ। এতিয়া আমি মই কম ষ্ট্ৰেট পোলাৰিটি আৰু ৰিভাৰ্ছ পোলাৰিটি, ডি চি মানে ডাইৰেক্ট কাৰেণ্ট মানে বুজি পালা ডি চি হয়, আৰু এইটো অল্টাৰনেটিং কাৰেণ্ট এ চি কাৰেণ্ট আমি যিটো ইউজ কৰোঁ জেনেৰেলি। ষ্ট্ৰেট পোলাৰিটি মানে হৈছে কি, ইয়াৰে পজিটিভ টাৰ্মিনেল ডাল ইয়াতে লগাই দিয়া হয়, ঠিক আছে, আৰু যদি ডাইৰেক্ট ডিচি পৰা আহিব নেগেটিভটো ইয়াতে লগাই দিয়া হল। স্ট্রেট পোলারিটি মানে কি, এইটো পজিটিভ, এইটো নেগেটিভ, আর ইয়াতে কি হল, এইটো নেগেটিভ, ইয়াতে এইটো পজিটিভ, ঠিক আছে। এসিড তো জানাই এক অল্টারনেটিং কারেন্ট, এই কারণে কয় এবার পজিটিভ এবার নেগেটিভ এবার পজিটিভ। এটা ইন্টারেস্টিং কথাটো হল কিয় আমি এইটো ইউজ করো, এইটো তেতিয়া আমি ইউজ করো যেতিয়া আমাক ইয়াৰ মেল্টিং পইণ্টটো বহুত হাই থাকে, তেতিয়া মই কি হয় যেতিয়া আমি ষ্ট্ৰেট পোলাৰিটি ইউজ কৰোঁ, ষ্ট্ৰেট পোলাৰিটি ইউজ কৰিলে ইয়াতে হয় কি, ইয়াতে তোমাৰ বেছিকৈ মেটেল মেল্ট হয়, ইয়াতে বেছিকৈ হিট জেনেৰেট হয় ৱৰ্ক পিছত, ৱৰ্ক পিছত হিট বেছিকৈ জেনেৰেট হোৱাৰ কাৰণে কি হয়, এইটো ৱেল্ড পুল বুলি কয়, এইটো বেছি হৈছে, ন' ক্লিনিং একশ্যন, 70% হিট এট ৱৰ্ক, তাৰমানে এই ৱৰ্ক পিছত 70% যিমান হিট প্ৰডিউচ হ'ব আৰ্কটোৰ পৰা বা আৰ্কৰ পৰা, সেই হিটখিনি ইয়াতে 70% ইয়াতে জেনেৰেট হ'ব, তো সেইকাৰণে এইখিনি বেছিকৈ গলি যায় আৰু 30% হিট ইয়াতে জেনেৰেট হ'ব, চ' এতিয়া বেছিকৈ নগ'লে। ৰিভাৰ্ছ পোলাৰিটিত কি হয়, এইটো পজিটিভ, এইটো নিগেটিভ ৱৰ্ক পিচ, তো ইয়াত তেতিয়াহ'লে কি হ'ব, পজিটিভ হোৱাৰ লগে লগে ইয়াতে বেছিকৈ গলিব এইডাল ইলেক্ট্ৰডাল, আৰু এইটো ৱৰ্ক পিচটো নগ'লে, যেতিয়া থিকনেছ বা তোমাৰ ল' মেল্টিং পইণ্টৰ হ'ব তেতিয়া আমি এইটো ইউজ কৰিম। এইটো অল্টাৰনেটিং কাৰেণ্ট, ইয়াতে 50% ইয়াতে এবাৰ হিট প্ৰডিউচ হ'ব, দুয়োটাতে 50% হৈ থাকে, তোমাৰ পজিটিভ নিগেটিভ, পজিটিভ নিগেটিভ হৈ থাকে, ঠিক আছে। এতিয়া কুৱেশ্যনটো আছিলে যে কি ইউজ কৰোঁ, আমি জেনেৰেলি ইউজ কৰোঁ ডাইৰেক্ট কাৰেণ্ট উইথ ষ্ট্ৰেইট পোলাৰিটি ইউজ, কিয় কৰা হয়, তাৰমানে কপাৰ যিবিলাক এলয়জ আছে, এলয়জটো বহুত মানে মেল্টিং পইণ্টটো বহুত বেছি হয়, আৰু মেল্টিং পইণ্টটো বেছি হোৱাৰ কাৰণে আমি ষ্ট্ৰেইট পোলাৰিটি ইউজ কৰিব লগা হয়, নহ'লে পেনিট্ৰেশ্যন নহ'ব, এইটো বেছিকৈ নগলিলে ৱেল্ডিংটো আমাৰ ষ্ট্ৰং নহ'ব, সেইকাৰণে আমি জেনেৰেলি ডি চি এছ পি ডাইৰেক্ট কাৰেণ্ট উইথ ষ্ট্ৰেইট পোলাৰিটি, কেতিয়াবা এক্সামত ডি চি এছ পি বুলিও আহিব পাৰে, মনত ৰাখিবা ডাইৰেক্ট কাৰেণ্ট উইথ ষ্ট্ৰেইট পোলাৰিটি, আৰু ডাইৰেক্ট কাৰেণ্ট উইথ ৰিভাৰ্ছ পোলাৰিটি, আৰু এ চি মানে অল্টাৰনেটিং কাৰেণ্ট, বুজি পোৱা বুলি আশা কৰিছোঁ। নেক্সট গৈছোঁ, ইয়াৰে কাম কেইটা চাওঁ, ডি চি আৰ পি ডাইৰেক্ট কাৰেণ্ট উইথ ৰিভাৰ্ছ পোলাৰিটি কেতিয়া ইউজ কৰোঁ, ফৰ থিন চিটছ অফ এলুমিনিয়াম এণ্ড মেগনেচিয়াম এলয়জ, থিন চিটছ হ'লে কি হ'ব, চিটছত যদি বেছিকৈ গলি যায় তেতিয়াতো নষ্ট হৈ যাব, চ' ৰিভাৰ্ছ পোলাৰিটি ইউজ কৰোঁ, কি কৰোঁ, এই এলুমিনিয়াম বা মেগনেচিয়াম এলয়জ থিন চিটছবিলাক মানে পাতলবিলাক আমি ৰিভাৰ্ছ পোলাৰিটি ইউজ কৰোঁ, তাৰমানে ৱৰ্ক পিচটো তোমাৰ নিগেটিভ কৰাই দিওঁ আৰু যি ইলেক্ট্ৰড থাকিব সেইটো পজিটিভ কৰা, চেম ডি চি এছ পি। ফৰ হাই মেল্টিং পইণ্ট এলয়জ ছাচ এজ এলয় ষ্টিলছ, ষ্টেইনলেছ ষ্টিলছ, হিট রেজিস্টিং এলয়েস, কপার এলয়েস, নিকেল এলয়েস এন্ড টাইটানিয়াম, এই কপার এলয়েস, সো দ্যাট আমি ডাইরেক্ট কারেন্ট স্ট্রেট পোলারিটি ইউজ করি, এসি কারেন্ট ফর নর্মাল শীটস অফ অ্যালুমিনিয়াম এন্ড ম্যাগনেসিয়াম, ঠিক আছে। নেক্সট কোয়েশ্চন, কোয়েশ্চন নাম্বার 8, এ নিউট্রাল ফ্লেম ইজ অবটেইনড বাই সাপ্লাই, এই নিউট্রাল ফ্লেম তো কথা কইছে, এইটো অ্যাকচুয়ালি কোয়েশ্চন তো অক্সি এসিটাইলিনর ওয়েল্ডিং এর উপর করা আছে, ঠিক আছে। কি হয় নিউট্রাল ফ্লেম, নিউট্রাল মানে কি হবে জানেন, দুটা পার্ট হবো, ইকুয়াল ভলিউমস অফ অক্সিজেন এন্ড এসিটাইলিন C2H2
more volume of oxygen and less volume of acetylene, more volume of acetylene and less volume of oxygen, none of the above. Equal volumes of oxygen means 1:1 ratio, more volume of oxygen, oxygen and less volume of acetylene. This is the oxidizing flame of our. This is reducing flame of our. So, oxygen welding flame kit ke nekwa. Reducing or carburizing flame. Excess acetylene. So, this is the ratio dekha paisa yar upor part to ise tomar oxygen or oxygen ki man ase aru ei to ise tomar acetylene ki man ase. So, ki hol carburizing acetylene oxygen kom acetylene beshi ase ekot kor 0.9 kom hon. Oxidizing flame excess oxygen thake. Thik ase excess oxygen thake ekhane 1.5:1 eto ratio onupat. Brasses, bronze and copper ক্ষেত্রত আমি এইটো ইউজ কৰো নিউট্রাল ফ্লেম নিউট্রাল ফ্লেমত কি কৈছে ইকুয়াল এসিটাইলিন এন্ড অক্সিজেন সো অ্যানসারটো হ'ব আমাৰ ইকুয়াল ইজ ইকুয়াল ভলিউম অফ এসিটাইলিন এন্ড অক্সিজেন ইকুয়াল ভলিউম অফ অক্সিজেন এন্ড এসিটাইলিন ঠিক আছে নেক্সট কোৱেশ্চনটো হৈছে দা ইলেক্ট্ৰডছ ইউজড ইন স্পট ওয়েল্ডিং হ্যাভ এ টিপ অফ স্পট ওয়েল্ডিং ইজ তোমাৰ এটা ৰেজিষ্টেন্স ওয়েল্ডিংৰ পাৰ্ট ঠিক আছে কিহৰ ইউজ কৰা হয় স্টেইনলেস ষ্টীল এলুমিনিয়াম কপাৰ ব্ৰাছ আমি ভালদৰে জানো কপাৰ ইজ এ গুড কণ্ডাক্টৰ অফ হিট এণ্ড ইলেক্ট্ৰিচিটি সেইকাৰণে আমি কপাৰৰ ৱায়াৰ ইউজ কৰোঁ হয় চ' এনচাৰটো হৈছে তোমাৰ কপাৰ চাই লওক ফটোখনত কি হয় এয়া এই দুটাতে তোমাৰ তাত দুটাতে তোমাৰ ইলেক্ট্ৰিকেল কাৰেণ্ট দিয়া হয় ঠিক আছে ইলেক্ট্ৰনে শ্বক হয় এইটো ইম্পাৰ্টটো মেল্ট হয় অলপমান তাৰপৰা বহুত প্ৰেছাৰ দিয়া হয় তো এইখিনি তোমার ওয়েল্ডিং টু হয়ে যায় এইটুক রেজিস্টেন্স ওয়েল্ডিং বলে কোয়া হয় ইয়াতে এইটুক আমি রেজিস্টেন্স ওয়েল্ডিং বলে কো এটা আমার লাস্ট কোয়েশ্চন আছে ওয়েন এ ফাইল ইজ মুভ টু এন্ড ফ্রো ওভার দা ওয়াল ইট ইজ নোন এজ টু এন্ড ফ্রো এবার বলো এবার আহিল টু এন্ড ফ্রো ঠিক আছে ক্রস ফাইলিং ড্র ফাইলিং পুল এন্ড পুশ ফাইলিং ইটু নাই ঠিক আছে ক্রস ফাইলিং এন্ড ড্র ফাইলিং চাওঁ কোনটো হ'ব এনচাৰ ক্ৰছ নে ড্ৰ চাওঁ ক্ৰছ ফাইলিং ড্ৰ ফাইলিং এইটো হৈছে ক্ৰছ ফাইলিং ঠিক আছে আৰু এইটো হৈছে ড্ৰ ফাইলিং ড্ৰ ফাইলিঙত কি কৈছোঁ আমি ফাইল ডাল ইয়াৰ পৰা ইয়ালৈ নিছোঁ হয় আৰু আমাক এইটো কুৱেশ্যনে সুধিছে টু এণ্ড ফ্ৰ' এবাৰ ইফালে এবাৰ সিফালে টু এণ্ড ফ্ৰ' চ' এনচাৰটো হ'ব আমাৰ ড্ৰ ফাইলিং টু ফিনিছ অফ স্মুথ স্মুথ কামৰ কাৰণে এইটো ইউজ কৰে ডাফ কামৰ কাৰণে স্মুথ ক্ৰছ ফাইলিংটো হৈছে এইখন এনেকৈ নকৰোঁ দেই ক্ৰছ ফাইলিঙত কৰোঁ কি অলপ বেকা এইটো ক্ৰছ ফাইলিং প্ৰচেছ ঠিক আছে আশা কৰোঁ সকলোৱে বুজি পাইছে আৰু কিবা জানিবলগীয়া থাকিলে কমেণ্ট ছেকশ্যনত ক'লেই হ'ল বা পাৰ্চনেলি যোগাযোগ কৰিব পাৰে ঠিক আছে বহুত বহুত ধন্যবাদ।